আপোনালোকে জানে যে যিটো আমাৰ আসাম ল্যান্ড রেভিনিউ রেগুলেশন এক্ট 1886 যিটো আমাৰ যিখন আইনৰ দ্বাৰা অসমৰ গোটেই ভূমি ব্যৱস্থা পৰিচালিত হয় এই আইনখনৰ নাম হৈছে আসাম ল্যান্ড এন্ড রেভিনিউ রেগুলেশন 1886। এইখন হল আমার মূল ভূমি আইন। এই আইনখনত গোপীনাথ বৰদলৈ বিষ্ণুৰাম মেধিৰ সময়ত চেপ্টাৰ 10 আহিছিল আৰু চেপ্টাৰ 10ত ট্ৰাইবেল বেল্ট এণ্ড ব্লক ক্ৰিয়েট কৰা হৈছিল। আজি এটা অসমৰ বাবে ঐতিহাসিক মুহূৰ্ত যত আমি আসাম ল্যান্ড রেভিনিউ রেগুলেশন 1886ত আমি চেপ্টাৰ 12 এটা ইনকৰ্পৰেট কৰিছো। মই আকৌ কৈছো গোপীনাথ বৰদলৈ বিষ্ণুৰাম মেধিৰ দিনত চেপ্টাৰ 10 আহিছিলে টু গিভ প্ৰটেকশ্যন টু দ্য ট্ৰাইবেল বেল্ট এণ্ড ব্লক। আজি আমি আগুৱাই গৈ এতিয়া আমি ইয়াত চেপ্টাৰ 12 ইনকৰ্পৰেট কৰিলো। চেপ্টাৰ 12টো কি হব? টু ক্ৰিয়েট হেৰিটেজ ব্লক চাৰাউণ্ডিং এ আইকনিক ষ্ট্ৰাকচাৰ। এটা আইকনিক ষ্ট্ৰাকচাৰক আমাৰ অসমৰ সংস্কৃতি অসমৰ ইতিহাসৰ লগত জড়িত যি আমাৰ সাংস্কৃতিক ঐতিহ্য আছে সেই ঐতিহ্য সামৰি আমি চেপ্টাৰ 12 আনিলো আৰু উই ক্ৰিয়েটেড এ হেৰিটেজ ব্লক টুডে।